আপোনালোকে চাই আছে এডুকেট ক্লাছ আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এ এছ অ' এছ অৰ্থাৎ যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে মাৰ্ক ইম্প্ৰুভমেণ্ট কৰিব বিচাৰিছে এইচ এছ লেভেলত যিটো আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ ফালৰ পৰাই এ এছ অ' এছ নামেৰে এখন পৰীক্ষা দি পেলাই আপুনি এইচ এছ এইচ এছ লেভেলৰ এক্সাম দি পেলাই আপুনি মাৰ্কখিনি ইম্প্ৰুভ কৰিব পাৰে তো ইতিমধ্যে দুহেজাৰ চৌব্বিছ চনৰ যিটো এপ্ৰিল মে' পৰীক্ষা হ'ব গৈ আছিলে সেই পৰীক্ষা বিভিন্ন সময়ত বিভিন্ন কাৰণত পিছুৱাব লগা হৈছে আৰু যোৱা তেৰ তাৰিখত মানে যোৱা মাহৰ তেৰ তাৰিখত যি পৰীক্ষা অনুষ্ঠিত হ'ব লগা আছিল সেই পৰীক্ষাৰ বানপানীৰ কাৰণে পষ্টপন কৰি দিয়া হৈছে বা পিছুৱাই দিয়া হৈছিলে কিন্তু আহিছে নতুনকৈ ৰিভাইজ প্ৰগ্ৰাম অৰ্থাৎ আপোনালোকে যিসকলে পৰীক্ষা দিম বুলি ভাবি আছে আপোনালোকৰ বাবে আহিছে এইটো এটা নতুন নটিফিকেশ্যন যিটো ৰিভাইজ প্ৰগ্ৰাম অৰ্থাৎ আপোনাৰ পৰীক্ষাটো ষ্টাৰ্ট হ'ব কেতিয়া ইয়াতে চাওক আপোনালোকে ডিটেইলছত পাই যাব পঁচিছ সাত দুহেজাৰ চৌব্বিছৰ পৰা ষ্টাৰ্ট হ'ব সাত আঠ দুই হাজাৰ চৌব্বিছলৈকে চলিব তো আপোনালোকে আপোনাৰ ৰুটিনখিনি ডাউনলোড কৰি ল'ব পাৰে আৰু ডাউনলোড কৰি লৈ আপোনাৰ এক্সাম কোন তাৰিখে কোন তাৰিখে আছে আপোনাৰ চেণ্টাৰ কি আছে ডিটেইলছ আপোনালোকে অৱগত হৈ পেলাই যাব পাৰে আৰু লগতে ইয়াতে চাব আপোনালোকে প্ৰেক্টিকেলৰ শ্বেডুল দিয়া হৈছে প্ৰেক্টিকেল ষ্টাৰ্ট হ'ব নাইন এইট টুৱেণ্টি টুৱেণ্টি ফ'ৰৰ পৰা তো নিশ্চয় আপোনালোকে এই সময়খিনিৰ ভিতৰত গৈ পেলাই আপোনালোকৰ এক্সামটো দিব বুলি আশা ৰাখিলোঁ তো বন্ধুসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই সৰু এটা ইনফৰ্মেশ্যন দিয়াৰ চেষ্টা কৰিলোঁ ভাল পায় নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব আপোনাৰ মতামতে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব